হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভ্লগ উইথ আপ। আজি পুনৰবাৰ আপোনালোকৰ মাজলৈ এটা ভ্লগ লৈ আগবাঢ়িছোঁ। ৰাতিপুৱা উঠিলোঁ আৰু সেইদিনা দেখুৱাৰ দৰে কিবা কিবি ডেইলি ৰুটিন থাকে এইবিলাক কৰিলোঁ। তাৰপিছত যিখন মোৰ গাড়ী আছে না, এইখন একদম বিৰাটে লেতেৰা হৈছিল, চ' ইমান দেখুৱাই নাথাকিলোঁ আৰু আপোনালোকক। এখন মই ধুলোঁ, ধুই মেলি এতিয়া চিকচিকীয়া কৰিছোঁ। এতিয়া বনেটখনত অলপ কিবা কিবি স্ক্ৰেচ আছিল, তাৰ কাৰণে মই পলিচ লগাইছোঁ। এতিয়া মই এইখিনি মুচি আছোঁ, চ' অলপ আছে আপোনালোকে চাগে দেখিবলৈ পাইছে, মই দেখুৱাই আছোঁ আপোনালোকে চাই লওক। এই দেখিছেনে এইবিলাক, এইবিলাক মই ইয়াতে পলিচ লগাইছোঁ। এইবিলাক এতিয়া মই ৰাফ কৰিম, কৰিলে চব চিকচিকীয়া হৈ যাব। এইবিলাক কৰিছোঁ, দেখিছেনে আপোনালোকে, ধুনীয়া লগা হৈছে। চ' বলকচোন আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' গাইজ, এতিয়া মই যে ক'লোঁ আপোনালোকক গাড়ীখন পলিচ কৰি আছিলোঁ বনেখন, চ' গোটেইখিনি হৈ গ'ল, চিকচিকীয়া হৈ গ'ল। চ' মই আপোনালোকক একবাৰ দেখুৱাই গাড়ীখনৰ শ্বটছ দেখুৱাই আছোঁ, চ' আপোনালোকে চাই লওক আৰু ভিডিঅ'টো এনজয় কৰি থাকক। চ' গাইজ, আপোনালোকেতো জানেই যে ঠাণ্ডাৰ দিন পৰিল আৰু ঠাণ্ডাৰ দিনত গা ধুবলৈ কিমান কষ্ট। চ' বিশেষকৈ ল'ৰাবিলাকে বিৰাটে টান পায় ঠাণ্ডা দিনত গা ধুবলৈ। চ' তাৰ কাৰণে মই কি ব্যৱস্থা কৰিছোঁ আপোনালোকক দেখুৱাই আছোঁ, এয়া চাই লওক আপোনালোকে। চ' গৰম পানীতে গা ধুম। চ' গাইজ, মই যে ঘৰতে আছোঁ এতিয়ালৈকে ওলাই যোৱা নাই ক'তো। চ' ভাবিলোঁ মোৰ ৰুমটো আপোনালোকক একবাৰ দেখুৱাই দিওঁ, ক'ত কেনেকুৱাকৈ কি বস্তুবিলাক মই ৰাখিছোঁ। চ' এফালৰ পৰা আপোনালোকক মই দেখুৱাই আছোঁ, আপোনালোকে চাওকচোন। চ' এয়া মোৰ ষ্টাৰ্টিং হয় ৰুমটোৰ, এইফালে মোৰ এণ্ট্ৰি হয় ৰুমটোৰ। সেইফালে কণাত কিবা কিবি ৰখাই আছে, এইবিলাক কাৰ পলিচ হয়, এইবিলাক কলিন আছে, পলিচ আছে, এইবিলাক কিবা কিবি ৰখাই আছে এনেকুৱাকৈ। এইটো এটা টেডি বিয়াৰ হয়, এইটো মই একবাৰ ৰাসৰ পৰা কিনিছিলোঁ। তাৰপিছত এইটো কিবা আছে বস্তু, এইখন এখন টেবুল হয়, পৰা টেবুল, তাৰ তলত কিবা কিবি বস্তু সজাই থোৱা আছে আৰু। এইবিলাক মোৰ ইয়াতে চেয়াৰখন হয়, তাৰপিছত এইবিলাক ওপৰত কাপোৰ থৈ দিয়া আছে এনেদৰে। ঠিক তেনেকৈ ইয়াতে এখন চফা আছে, এতিয়া বৰ্তমান ইয়াতে হেলমেট ৰখাই আছে, বেগটো থৈ দিয়া আছে। আৰু ইয়াতে আপোনালোকে চাব পাৰে, এইটো এটা দেখিছেনে আপোনালোকে, এইটো লাফিং বুদ্ধা এটা আছে। ঠিক তেনেকৈ আপোনালোকে দেখিছে এইখন এখন মোৰ টেবুল হয়। ইয়াতে কিবা কিবি মোৰ প্ৰয়োজনীয় বস্তু আছে, এইবিলাক কিতাপ পত্ৰ আছে, মোৰ পাৰ্চটো ৰখা আছে, ইয়াতে বডি স্প্ৰে আছে, গোটেইখিনি বস্তু ইয়াতে আছে আৰু। চ' এইখন মোৰ বেডখন হয়, ঠিক আছে, তাত মোৰ চাৰ্জ দিব পাৰোঁ মোবাইল চোবাইল। চ' এইবিলাক মই এনেকুৱাকৈ সজাই থোৱা আছে, ইয়াতেও কাপোৰ আছে কিবা কিবি, লগতে ইয়াতে এটা ইনভাৰ্টাৰ আছে, এইখনো এখন টেবুল আছে। এইবিলাক মোৰ চুজ হয় গোটেই, চ' ভালকৈ থৈ দিয়া গৈছে ইয়াতে থৈ পাৰি। চ' এইটো আছিলে এটা মোৰ চিম্পল ৰুমৰ টোৰ। চ' আপোনালোকে ৰুমটো চাই আলে, ৰুমটো কেনেকুৱা পাইছে প্লিজ মোক কমেণ্ট কৰি জনাব, আৰু কি দেখুৱাব পাৰোঁ আপোনালোকক চাই ল'ম। চ' ভ্লগটো কণ্টিনিউ ৰাখক। এতিয়া দুপৰীয়া ভাত চাত খাই আহি ভাবিলোঁ অলপ ৰেষ্ট লওঁ, আৰু আজি বিশেষ ক'তো যোৱা নহ'ল কাৰণে ভালদৰে ভ্লগটোত আকৌ বিশেষ দেখুৱাব নোৱাৰিলোঁ আপোনালোকক। চ' আগলৈ ভাল ভ্লগ দিব পাৰিম বুলি আশা থাকিল, আৰু আপোনালোকেও ভিডিঅ'টো এনেদৰে চাই মৰম কৰিব বুলি আশা থাকিলে। চ' ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।